হেল্ল' এভৰিৱান, গুড মৰ্নিং। এয়া এতিয়া ৰাতিপুৱা 6টা বাজিছে আৰু মই ওলাইছোঁ মোৰ কৰ্মস্থলীলৈ বুলি। মই এতিয়া ডিউটিলৈ যাম আৰু যাবৰ বাবে ডিউটিৰ মোৰ একমাত্ৰ লগৰী হৈছে মোৰ স্কুটিখন। আৰু এতিয়া ডিউটিলৈ বুলি যাম আৰু ৰাতিপুৱা আচলতে যাবলৈ মন নাযায়, কিন্তু উপায় নাই আৰু। মৰ্ণিং ডিউটি থাকিলে ৰাতিপুৱা সোনকালে ওলাব লগা হয়, তেতিয়াহে তাত সময়ত পোৱাগৈ যায়। এয়া মই ৰেডি হৈ ল'লোঁ, এয়া মাস্কখন পিন্ধি লওঁ, নহ'লে নাকত খুব ধূলি সোমায়। ৰাস্তাটো যিহেতু খুব ধূলি, স্কুটি ষ্টাৰ্ট দিলোঁ। এতিয়া মই লাহেকৈ ওলাইছোঁ আৰু ডিউটিলৈ বুলি। এয়া আহি মেলি মই পাইছোঁ ডাংধৰা চাৰিআলি। ডাংধৰা চাৰিআলিত প্ৰত্যেক ছানডে এনেকৈ বজাৰ বহে। ইয়াতে বহুত ভাল অৰ্থাৎ ফ্ৰেছ ফ্ৰেছ কিছুমান চব্জি ইয়াতে পোৱা যায়। গাঁৱলীয়া কিছুমান বেপাৰীয়ে চব্জিবিলাক আনে, ভাল লাগে। ইয়াতে আমি প্ৰায়ে বজাৰ কৰোঁ, বহুত ফ্ৰেছ বস্তু পোৱা যায়। আপোনালোকেও কেতিয়াবা আহিব পাৰে। এয়া বজাৰখন মই পাৰ হ'লোঁ, এতিয়া পাৰ হৈ গৈ থাকিম। পাৰ হৈ মেলি মই এতিয়া প্ৰথমে পাম যিটো তিতাবৰৰ আছাম ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট অৰ্থাৎ খেতি ফাৰ্ম। এয়া মই পাইছোঁহিয়ে, এয়া আপোনালোকক দেখুৱাইছোঁ। ইয়াকে সদায় মই এই ৰাস্তাদি অহা যোৱা কৰোঁ। এইটো হ'লে এইটো হৈছে বৰহোলা ৰাস্তা। এয়া দেখিব এতিয়া মেইন গেটখন, এই ইনষ্টিটিউটটোৰ এইখন হৈছে মেইন গেট। আৰু এই গেটৰ সন্মুখেদিয়ে মই সদায় অহা যোৱা কৰোঁ। এতিয়া এডোখৰ গৈ মেলি তাৰপাছত নেক্সট পাম মই প্ৰাগজ্যোতিকা স্কুল। আপোনালোকে বহুতে নাম শুনিছে, এই তিতাবৰৰ প্ৰাগজ্যোতিকাটো বহুত ফেমাছ হয়। এতিয়া মই প্ৰাগজ্যোতিকা স্কুল পামগৈ। আৰু ৰাস্তাটো এইখিনি খালি অকণমান বেয়া আজি ছানডে' কাৰণে। এয়া দেখিছেনে বান্দৰ, ইয়াত খুব বান্দৰ ঘূৰি ফুৰে। এয়া এইখিনিতে খুব ভিৰ হয়, কিন্তু আজি ছানডে' স্কুল বন্ধ, সেইকাৰণে কোনো ভিৰ ভাৰ নাই, ৰাস্তাটো একদম খালী। মোৰ সেইকাৰণে আজি আহি ভাল লাগিছে। এইডোখৰতে ৰাস্তাটো অকণমান বেয়া, ভিৰো হয় এইখিনিতে আজি। সেইকাৰণে মই ৰাস্তাটো প্ৰায় খালীকৈ আহি আছোঁ। এতিয়া তেল ডিপু পাইছোঁহি, ভাবিছোঁ অলপ তেল লৈ লওঁ ইয়াতে। এতিয়া ঘূৰি আহোঁতে তেল নভৰালেও হ'ব। ইয়াতে তেল লৈ আকৌ মই যাত্ৰা কৰিম, যিহেতু মেডিকেললৈ দূৰ হয়। এয়া ইয়াতে অলপ তেল লৈ এয়া ওলাই আহি আছোঁ। এতিয়া মই প্ৰথম পাম এতিয়া ডনবস্কো বাক্সু। এই স্কুলখনৰ সন্মুখতো সাংঘাতিক ভিৰ হয়। মোৰ যে স্কুটি চলাই আহিবলৈ ভয়ে লাগে, ইমান ভিৰ হয় ডেইলি, কিন্তু আজি ছানডে' কাৰণে ইয়াতো ভিৰ নাই। এইখন হৈছে বাক্সুঙৰ ডনবস্কো স্কুল। ইয়াতে বহুত ষ্টুডেণ্ট থাকে ইয়াতে, বহুত ভিৰ হৈ থাকে ডেইলি, কিন্তু আজি চাওক ইমান খালী। কিবা ভাল লাগিছে আহি ৰাস্তাটোত। ইয়াৰ পাছতে এতিয়া মই পাই যামগৈ মোৰ কৰ্মস্থলী অৰ্থাৎ মেডিকেল কলেজ। এয়া মই পালোহিয়ে, এতিয়া স্কুটিখন মই ষ্টেণ্ডত থৈছোঁ। ইয়াত স্কুটিখন ৰখাই মেলি এতিয়া মই লাহেকৈ যাম মোৰ এটেণ্ডেঞ্চ দিবৰ কাৰণে। এয়া বায়'মেট্ৰিক এটেণ্ডেঞ্চৰ কাৰণে আহিছোঁ। আমাৰ আজিকালি ফিজিকেল ছাইনটো প্ৰায় উঠাই দিছে, আমি ইয়াতে এটেণ্ডেঞ্চ দিলেই হয়। এটেণ্ডেঞ্চ দি আহিয়ে মই পালোহি মোৰ নিজৰ ৱাৰ্ড। আৰু ইয়াতে মই জোতা খুলিছোঁ, এতিয়া জোতা খুলি মই ভিতৰলৈ সোমাম। আৰু আপোনালোকক এইখিনিতে মই দিছোঁ বাই বাই। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।